ओम शांति। आज मुरलीधर 12 ডিসেম্বর 2022। বাবাই কৈছে মৰমৰ সন্তান কৰো, পিতা যদিও ইয়াত তোমালোকৰ সন্মুখত আছে কিন্তু স্মৰণ তোমালোকে শান্তি ধাম ঘৰত কৰিব লাগে। তোমালোকৰ বুদ্ধিৰ যোগসূত্ৰ যাতে সদায় ওপৰত ওলমি থাকে। প্ৰশ্ন সুধিছে বাবাই, অতি সৌভাগ্য কোনসকল সন্তানৰ বুলি কোৱা হ'ব আৰু কিয়? উত্তৰত কৈছে বাবাই, যিসকল সন্তানৰ বুদ্ধিত পিতাৰ জ্ঞান উদয় হ'ল তেওঁলোকৰ হৈছে অতি সৌভাগ্য, কিয়নো জ্ঞান পালে সদগতি হৈ যায়। তোমালোক ঈশ্বৰ বিশ্বৰ প্ৰতি শৰীৰৰো উৎসৰ্গিত কৰি দিয়ক, কিন্তু প্ৰাপ্তি কেৱল অল্পকালৰহে হয়, পিতাৰ উত্তৰাধিকাৰ নাপায়। ভক্তিত ভাৱনাৰ চানা সামান্য প্ৰাপ্তি পোৱা যায়, সদগতি পোৱা নাযায়। ওম শান্তি। সন্তানসকলৰ অন্তৰত সদায় থাকে যে বাবা আহি আমাক পঢ়ায়, ইয়াতো সন্মুখত বহি আছা। বুদ্ধিত উদয় হয় আমাৰ বাবাৰ আগমন হৈছে, কল্পপূৰ্বৰ দৰে পুনৰাই আমাক ৰাজ্যক শিকাই পবিত্ৰ কৰি তোৰ লগত লৈ যাব। এইটো তোমালোক সন্তানসকলে জানা, আমি যিমানে পুৰুষাৰ্থ কৰিম গৈ সিমানে উচ্চ পথ পাম, এইটো বুদ্ধিত থাকে। সন্তানসকলে জানে এতিয়া ভক্তি মাৰ কি খবৰ হৈছে। ভক্তি আৰু জ্ঞান দুয়োটা একেলগে নচলে। মনুষ্যই যি পূজা আদি কৰে, শাস্ত্ৰ পঢ়ে, সেয়া কোনো জ্ঞান নহয়, সেয়া হৈছে ভক্তি। পিতায়ে কয়, মৰমৰ সন্তানসকল, বেদ শাস্ত্ৰ আদি অধ্যয়ন কৰা, জপ তপ আদি কৰা, এয়া হৈছে ভক্তি। আধাকল্পৰ পৰা কৰি আহিছা তাক জ্ঞান বুলি কোৱা নহ'ব। জ্ঞানৰ সাগৰ একমাত্ৰ পিতাই হয়, তেওঁ তোমালোকক একেবাৰে সত্য মাৰ্গে যাব। কোনো দেহধাৰীক স্মৰণ কৰিব নালাগে, বুদ্ধিৰ যোগসূত্ৰৰ ওপৰত ওলমি থাকিব লাগে। এনেকুৱা নহয় যে বাবা ইয়াত আছে গতিকে বুদ্ধিও ইয়াতেই থাকিব। যদিও বাবা ইয়াত আছে তথাপি তোমালোকে বুদ্ধিৰ যোগসূত্ৰ তাত শান্তিধামত সংযোগ কৰিব লাগে। জ্ঞান হয়েই 1 ছেকেণ্ডৰ, ভক্তিটো আধাকল্প চলিল আৰু আধাকল্প তোমালোকে উত্তৰাধিকাৰ পাব লাগে। ভক্তি আৰু জ্ঞান দুয়োটা একেলগে থাকিব নোৱাৰে, দিন আৰু ৰাত্ৰি বেলেগ বেলেগ। এয়া হৈছে বেহদৰ দিন আৰু ৰাত্ৰি। ব্ৰহ্মাৰ দিন মানে বিজ্ঞসকলৰ দিন। সন্তানসকলে জানে যে আমি দেৱতা হৈ আছোঁ, সত্যযুগক জীৱন মুক্তি ধাম বুলি কোৱা হয়, এয়া হৈছে জীৱন বন্ধন ধাম। এই সময়ত সকলো ৰাৱণৰ বন্ধনত আছে, কুক বনত আছে। তোমালোক এতিয়া গম পাই আছা শুকবন কাক আৰু অশুকবন কাক কোৱা হয়। ভক্তি হৈছে আপৰোহণ কলাৰ মা। পিতাই কয়, এতিয়া মুক্তিধামলৈ উভতি যাব লাগে। এনেকৈ কোনেও ক'ব নোৱাৰে যে মোৰ সন্তানসকল তো হ'ব লাগে। আকৌ প্ৰথমে কোনটো ধৰ্ম জীৱন মুক্তিত আহিব, এয়াও তোমালোক সন্তানসকলে জানা। গোটেই খেলখন ভাৰতক লৈয়ে, বাকী মাজত আছে উপকাহিনী আছে, আমাৰ তাৰ লগত কোনো সম্বন্ধ নাই। জ্ঞান আৰু ভক্তিৰ কথাবোৰ মনুষ্যই বুজিব নোৱাৰে, তেওঁলোকৰ ভূমিকাই নাই। ভূমিকা কেৱল তোমালোক ভাৰতবাসীৰহে আছে। সত্যযুগৰ আদি দেৱী দেৱতাসকলহে আছিল, এতিয়া কলিযুগত অনেক ধৰ্ম আছে। তোমালোকৰ এইটো হৈছে লিপিয়াৰ জন্ম, কল্যাণকাৰী জন্ম, এয়া সুন্দৰ সংগম যুগ নহয় জানো? তোমালোকে জানা যে আমি লৌকিক পিতাৰো হওঁ, আকৌ জীৱনতে পাৰলৌকিক পিতাৰো হৈছোঁ। লৌকিক পিতাও আছে আৰু পাৰলৌকিক পিতাও বিৰাজমান হৈ আছে। তোমালোক আত্মাই কোৱা, বাবা আপুনি আমাক উভতাই লৈ যাবলৈ পৰম ধামৰ পৰা আহিছে। পিতাই সন্তানসকলৰ সৈতেই বাৰ্তালাপ কৰিব পাৰে। যেনেকৈ আত্মাক এই চকুৰে চাব নোৱাৰি, তেনেকৈ পৰমাত্মাকো চাব নোৱাৰি। অৱশ্যে হয় দিব্য দৃষ্টিৰে সাক্ষাৎকাৰ হ'ব পাৰে। এনেকৈ দেখুৱাই যে বিবেকানন্দৰ সাক্ষাৎকাৰ হ'ল যে ৰামকৃষ্ণৰ আত্মা ওলাই মোৰ মাজত সমাহিত হৈ গ'ল। কিন্তু আত্মা সমাহিত হৈ যাবতো নোৱাৰে, বাকী আত্মাৰ সাক্ষাৎকাৰ হয়। পৰমাত্মাৰো যথাৰ্থ ৰূপ হৈছে বিন্দু, কিন্তু গায়ন কৰা হৈছে যে তেওঁ হাজাৰ সূৰ্যতকৈও তেজময়। গতিকে পৰমাত্মাই যদি সেয়া সাক্ষাৎকাৰ নকৰায় তেন্তে কাৰো বিশ্বাস নজন্মিব। বিন্দু ৰূপৰ সাক্ষাৎকাৰৰ দ্বাৰা কোনেও বুজিব নোৱাৰে, কিয়নো তেওঁক কোনেও নাজানেই। এই নতুন কথাবোৰ বাবাইহে শুনায়। পৰমাত্মা ডাঙৰ বস্তুটো হ'ব নোৱাৰে, তেওঁ অতিকৈ সূক্ষ্ম, তেওঁতকৈ সূক্ষ্ম একোৱেই নাই। এয়াও তোমালোক সন্তানসকলৰ বুদ্ধিত আছে, আত্মা আৰু পৰমাত্মা যি বিন্দুৰূপ হয় তাতেই গোটেই ভূমিকা নিহিত হৈ আছে। আত্মাৰ 84 জন্মৰ নিজা নিজা ভূমিকা নিহিত হৈ আছে। কিমান বিচিত্ৰ কথা, পিতাৰ বাহিৰে কোনেও বুজাব নোৱাৰে। এই কথাবোৰ তোমালোকে বিদেশীসকলক বুজালে তেতিয়া আচম্বিত হৈ যাব আৰু
তোমালোকৰ প্ৰতি সমৰ্পিত হৈ যাব। প্ৰাচীন ভাৰতৰ জ্ঞান আৰু আত্মাৰ ক্ষেত্ৰত নকব যে কেউতৰা। আত্মা কোনো সৰু ডাঙৰ নহয়, আত্মা হৈয়ে এক বিন্দু যিয়ে এটা কৰি এৰি আন এটাত প্ৰৱেশ কৰে। তোমালোক অন্তৰালে বুজি পোৱাৰ ড্ৰামাত যি কিছু চলে এতিয়া নিৰ্ধাৰিত হৈ আছে, চক্ৰ ঘূৰি থাকে। এই সকলোবোৰ বাস্তৱত বুদ্ধিত উদয় হ'ব লাগে। জগতেতো এই সকলোবোৰ কথা নাজানে। সকলোতকৈ তীব্ৰবেগী হৈছে আত্মা। এক ছেকেণ্ডত ক'ৰ পৰা ক'লৈ গুচি যায়, ছেকেণ্ডত জীৱন মুক্তি পায়। গতিকে ছেকেণ্ডত আত্মাও তাত উপস্থিত হৈ যায়। আত্মাই কয়, মোতকৈ তীব্ৰবেগী আৰু একো নাই, মোতকৈ সূক্ষ্ম আন একো নাই। সূক্ষ্ম আত্মাত গোটেই জ্ঞান আছে। তেওঁ কোৱা হয় ভগৱান জ্ঞানপূৰ্ণ, গড ইজ নলেজফুল। আগতে কৈছিল ভগৱানে সকলো জানে। ইয়াৰ অৰ্থ এইটো নহয় যে এজন এজনৰ অন্তৰৰ কথা জানে। এয়াতো ড্ৰামাত সকলোবোৰ নিৰ্ধাৰিত হৈ আছে। পিতাই বুজায় মই বৃক্ষৰ বীজৰূপ হওঁ। বৃক্ষৰ বীজ আদি যদি চৈতন্য হ'লহেঁতেন তেন্তে বুজালেহেঁতেন যে মই এনেকৈ ধৰণীত থাকোঁ। গায়নো কৰা হৈছে যে ব্ৰহ্মাৰ দ্বাৰা মনুষ্য সৃষ্টিৰ আছে। বীজটো এতিয়াই নহয় জানো কৰি ভূমিকা পালন কৰা। পিতা কেনেকৈ আহি প্ৰৱেশ কৰে এয়া তোমালোক সন্তানসকলে এতিয়া গম পাইছা। পিতা আহি জ্ঞান দিয়ে, সদায় বহি নাথাকে। পিতাই বুজাইছে যেতিয়া বৃক্ষৰ জৰ্জৰিত অৱস্থা হয় তেতিয়াহে মই আহোঁ। এতিয়া সহায়ৰ বাবে বহুত যজ্ঞ ৰচিব। এয়া হৈছে ৰুদ্ৰ জ্ঞানযজ্ঞ। কৃষ্ণ জ্ঞানযজ্ঞ হ'ব নোৱাৰে। শ্ৰীকৃষ্ণটো দেৱতা আছিল, তেওঁ দাপৰত আহিব নোৱাৰে। দেৱতা আকৌ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ হয়। দেৱতা শ্ৰীকৃষ্ণ দাপৰত কেনেকৈ আহিব পাৰে? ৰাৱণ ৰাজ্যত দেৱতাসকলে পদাৰ্পণ নকৰে। তোমালোক সন্তানসকলে জানা যে আত্মা অবিনাশী, আত্মাতেই সংস্কাৰ থাকে। শৰীৰটো নাশ হৈ যায়, আত্মাতেই ভাল বা বেয়া সংস্কাৰ থাকে। এতিয়া তোমালোকে বুজি পোৱা যে যিয়ে মনুষ্য মাত্ৰ আছে তেওঁলোক ড্ৰামাৰ পৰিকল্পনা অনুসৰি চলি আছে। আগতে এইটো বুজা নাছিলা যে সৃষ্টি কিহৰ আধাৰত চলে? ঈশ্বৰৰ আধাৰতো নহয়, এতিয়াতো ৰচিত হোৱা খেল যি পুনৰাবৃত্তি হৈ থাকে। এনেকুৱা নহয় যে ঈশ্বৰৰ আধাৰত বৰ্তি আছে। যেনেকৈ তোমালোকৰ ভূমিকা আছে তেনেকৈ পৰমাত্মাৰো ভূমিকা আছে। সাক্ষাৎকাৰো মই কৰাওঁ। ভক্তি মাৰ্গত প্ৰত্যেকৰে মনোকামনা অল্পকালৰ বাবে পূৰ্ণ হয়। দান পুণ্য আদি যি কিছু হয় তাৰপাছত তেনেকুৱা কৰ্ম কৰে যাৰ কৰ্মভোগ তেওঁলোকে ভুগিবলগীয়া হয়। এনেকৈ কয়, ভাগ্য যদি জানাও সামান্য প্ৰাপ্তিও আছে সেয়াও ভাল। ভক্তি মাৰ্গত পৰিশ্ৰম কৰে কি পায় জানা? শিৱাবাৰ প্ৰতি লাগিলে কৰিৰো উৎসৰ্গিত কৰি দিয়ক, তথাপিও জানাহে পায়, উত্তৰাধিকাৰটো পাব নোৱাৰে। কাশীত গৈ আত্মঘাতী হ'লে যদিও বিকৰ্ম বিনাশ হ'ব কিন্তু পুনৰ বিকৰ্ম আৰম্ভ হৈ যাব। গতিকে ভাৱনাৰ চানা হ'ল নহয় জানো? জ্ঞান মাৰ্গত চোৱা, তোমালোকে কিমান পোৱা? একেবাৰে তোমালোকে বিশ্বৰ মালিক হৈ যোৱা। কাৰোবাৰ বুদ্ধিত যদি এই জ্ঞান উদয় হৈ যায় তেন্তে অতি সৌভাগ্যৰ কথা। জ্ঞানেৰে সদগতি হয়, ইয়াক জ্ঞান বুলি কোৱা হয়। এয়া পিতাৰ বাহিৰে কোনেও দিব নোৱাৰে। কিমান অনেক শাস্ত্ৰ পঢ়ে, বহুত বুদ্ধিমান হৈ যায়, পুনৰ এই সংস্কাৰ লৈ যায়, বাৰু তেওঁলোকে কি পায় জানা? আৰুতো একো নাই, অৱনমিত হৈয়েই আহে। ধৰি লোৱা কাৰোবাৰ ৰজাৰ ঘৰত জন্ম হ'ল, আনন্দ উৎসৱ কৰে, কিন্তু যদিও তেওঁ ৰাজকুমাৰ, তোমালোকে ক'বা তেওঁ জানা পালে, ক'ত আমাক পিতাই দান কৰে, যদিও গৈ ৰজাৰ ঘৰত জন্ম লয়, তেতিয়াও তোমালোকৰ তুলনাত সেয়া জানা। গতিকে এতিয়া ৰাজকীয় পদৰ বাবে পুৰুষাৰ্থ কৰিব লাগিব। লৌকিক পিতাও সন্তানসকলক দেখি বহুত আনন্দিত হয়। এয়া হৈছে বেহদৰ মাতা পিতা, যাৰ দ্বাৰা একৈ জন্মৰ সুখ পোৱা যায়। আজিকালি চোৱা জগতত দুখ বাঢ়িয়ে গৈ আছে, এতিয়া দুখৰ অন্ত হ'ব। পাৰলৌকিক পিতাৰ পৰা সন্তানসকলে কি পায়, লৌকিকৰ পৰা কি পোৱা যায়, কিমান পাৰ্থক্য আছে? এয়া কৰ্ম অনুসৰি কোনোবা গৰীব হয়, কোনোবা আন কিবা হয়। তাত গৰীবো সুখত থাকে, নামেই হৈছে সুখধাম। এয়া হৈছে দুখধাম। কইনাকী লোকে কয়, আমি ভাৰতক পবিত্ৰ কৰি ৰাখিবলৈ ঘৰ সংসাৰ ত্যাগ কৰিছোঁ, পবিত্ৰ হৈছোঁ। চৰকাৰেও তেওঁলোকক মান দিয়ে কিন্তু দুখধামক সুখধাম কৰি তোলা এয়া পিতাৰ কাম। সকলোকে শান্তিধাম সুখধামলৈ লৈ যাব লাগে, কিয়নো এয়াতো গোটেই জগতৰে প্ৰশ্ন। ভাৰত যেতিয়া স্বেচ্ছাচাৰী আছিল তেতিয়া দেৱতাসকল আছিল। বাবাই এনে নিবন্ধ দিয়ে, যুক্তিৰে লিখিব লাগে দেৱতা হয়। মনুষ্যৰ পৰা দেৱতা পিতাইহে কৰি তুলিব, আন কাৰো শক্তি নাই। কন্যাকীসকলৰ পৰা ভাৰতৰ
কিছু লাভ হয়, পবিত্র হতে পারে। আগতে তো রচয়িতা রচনার কারণে অন্তহীন বলে কৈছিল, আমি না জানো, এতিয়া তো কই দিয়ে ভয়ে ভগবান, তত্ত্ব স্মরণ করলে বিকর্ম বিনাশ। পিতার মহাবাক্য হয়েছে আমি কম কেবল পরমাত্মা স্মরণ করা, তেতিয়া তোমালোকর বিকর্ম বিনাশ হব। অতি পাবন মই হও, গোটেই সৃষ্টিক আহি পাবন করে তোলো, খেরর জুমুঠি স্বরূপ অন্তকার পুণ্য, পৃথিবীখনত এতিয়া জুই লাগিব, গোটেই জগৎ অজ্ঞান নিদ্রত হয়ে আছে, ড্রামার পরিকল্পনা অনুসরি গোটেই জগৎখনেই নাস্তিক। পিতায় কয় মই আহি সকলকে নাস্তিক করে তোলো, এতিয়া যিসকল একেবারে তম প্রধান হয়েছে তেওঁলোকে নিজক ভগবান বলে কয় দিয়ে। গতি তোমালে এই সৃষ্টিচক্র রহস্যক জানি চক্রবর্তী রজা হওয়া, মহাবীর হওয়া, তোমালে তো পালব্ধ সম্পত্তি পোয়া, তেওঁলোকে কি পায় জানা, তোমালোক মায়ার উপর জয়ী হওয়া, সদর্শন চক্র হয়েছে তোমালোক ব্রাহ্মণসকল। বিষ্ণুর মন্দিরক নরনারায়ণ মন্দির বলে কয়া হয়, বাস্তবত লক্ষ্মীনারায়ণ তো দুখন হাত থাকে, যদি তেওঁলোকৰ চারিখন হাত আছে তেন্তে তেওঁলোকৰ সন্তানের চারিখন হাত থাকি, এনেকুৱা তো নহয়। চোৱা পিতাই কিমান ভালদরে বুঝায়, এতিয়া তোমালোক বিচারপতি সম্পন্ন মাষ্টার জ্ঞানপূর্ণ হয়ে আছা, হয়ে গেছে, পতিত সকলে পাবন করে তুলব লাগে, ঘরের লোক সকলক উদ্ধার করব লাগে, ঘরখনকো মন্দির করে তুলব লাগে। সন্তানকলে কয় বাবা অমুকর বুদ্ধির তলা খোলক, এতিয়া মই কেবল এইটো কাম করবলে বহি আছো জানো, তোমালোক তো হয়েছে ব্রাহ্মণ, ভূ ভূ তোমালোকে করব লাগে, সন্তানকলে সেবা করব লাগে, পদও তোমালোকে পাবা পাব লাগে। এই মই নিষ্কাম সেবাধারী, অন্য কোনো নিষ্কাম হব নোৱাৰে, মই তোমালোকক স্বর্গর মালিক করে তুলো, মই নহও ঘরও তোমালোক সন্তানকলের বাবে নির্মাণ করাইছো, মই তো পুরনি স্কুটির পড়ি আছো, মোর বাবে পুরোনা ঘর পুরোনা খরির আছো, শিব বাবা পুরোনা খরির থাকে, গতি এও আকো কলে যাব, নিষ্কাম সেবা একমাত্র পিতাইহে করব পারে। তোমালোকে জানা বাবার পরা আমি বিশ্বর মালিক, কি সত্যার উত্তরাধিকার লোক, গতি আনন্দরে জুলুঙা ভরপুর করব লাগে, চা জ্ঞান কিন্তু তার জ্ঞান না থাকে যে আমি তম প্রধানের পর কত প্রধান হয়েছো, হ্যাঁ হয়েছে পালক, নতুন করে চক্র আরম্ভ হয়, হ্যাঁ অনাদি চলি থাকে, সূর্য উদয় হয় পুনের অস্ত যায়, হ্যাঁ ধরণীর পরিক্রমা, এনেকা নয় যে ঈশ্বরের পরিক্রমা লগায় ভাল ভালো জিজ্ঞান, অতি মর্মর কল্পর পাশত পুনরায় লগ পাওয়া সন্তানগুলোর প্রতি মাতা পিতার ভাগবতার স্নেহপূর্ণ স্মরণ আর সুপ্রভাত, আত্মিক পিতার আত্মিক সন্তানগুলোক নমস্কার, আমি আত্মিক সন্তানগুলো আত্মিক পিতার নমস্কার নমস্কার নমস্কার। ধারণার বাবে মুখ্য হার এক নম্বর, প্রতিখন ঘরক মন্দির করে তুলব লাগে, পরিয়ালের লোক সকলেরও সেবা করব লাগে, উচ্চ জ্ঞান পড়ি আনন্দরে জুলুঙা ভরপুর করব লাগে। দুই নম্বর, কোনো দেহধারীক স্মরণ করব না লাগে, নিজের বুদ্ধির যুবপুত্র উপর তুলমাই রাখব লাগে, অতি সুন্দর সঙ্গম যুগত জীবন্তে পারলৌকিক পিতার হব লাগে। বর্ধন, যথার্থ সেবার দ্বারা সেবার প্রত্যক্ষ ফল খাওতা মন বুদ্ধিরে সদায় সেবার প্রত্যক্ষ ফল খাওতা মন বুদ্ধিরে সদায় স্বাস্থ্যবান হব, যদি সেবা যুগযুক্ত আর যথার্থ হয় তেন্তে সেবার ফল আনন্দ অতীন্দ্রিয় খুব ডবল লাইটর অনুভূতি অথবা পিতার কিবা নয় কিবা গুণের অনুভূতি প্রত্যক্ষ ফলের রূপত নিশ্চিত হব নিশ্চয় হব। আর যিসকলে প্রত্যক্ষ ফল খায় তেওঁলোক মন বুদ্ধিরে সদায় স্বাস্থ্যবান হয়ে থাকে, যদি দুর্বল হয় তেন্তে বুঝিবা সতেজ প্রত্যক্ষ ফল না খায়, প্রত্যক্ষ ফলে সদায় স্বাস্থ্যবান করে তোলে, এই কারণে তোমালোকর শ্লোগান আছে হয়েছে সর্বদা স্বাস্থ্যবান সর্বদা সম্পত্তিবান সর্বদা সুখী শ্লোগান। নিজের প্রতিটি কর্মর দ্বারা পিতা ব্রহ্মার কর্ম প্রত্যক্ষ করতাজনেই কর্ম, নিজের প্রতিটি কর্মর দ্বারা পিতা ব্রহ্মার কর্ম প্রত্যক্ষ করতাজনেই কর্মযোগী। ওম শান্তি।